নমস্কাৰ সকলোলৈকে পুনৰবাৰ স্বাগতম জনালোঁ যিসকল ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে হায়াৰ সেকেন্ডাৰী দি আছে সেই সকল ছাত্ৰ ছাত্ৰীৰ বাবে এটা গুৰুত্বপূৰ্ণ নটিফিকেশন আজি আলোচনা কৰিবলৈ লৈছোঁ জিএছএছ পাছ কৰাৰ পাছত ছাত্ৰ ছাত্ৰীসকলে কি পঢ়িব সেই সম্পৰ্কত সিদ্ধান্ত লোৱাৰ আগতে ছাত্ৰ ছাত্ৰীসকলে এই কথাটো জানিব লাগিব যে তেওঁ ভৱিষ্যতে কি হ'ব বিচাৰে যদি ছাত্ৰ ছাত্ৰীসকলে ভৱিষ্যতে নিজকে শিক্ষক হিচাপে প্ৰতিষ্ঠা কৰিব খোজে তেতিয়াহ'লে তেওঁলোকৰ বাবে এটা গুৰুত্বপূৰ্ণ নটিফিকেশন আজি লৈ আহিছোঁ যেহেতু শিক্ষকতা কৰিবৰ বাবে ছাত্ৰ ছাত্ৰীসকলে এইচএছ পাছ কৰাৰ পাছত ডিএলএড বিএলএড বা গ্ৰেজুৱেশ্যন কৰাৰ পাছত বিএড ডিগ্ৰী কমপ্লিট কৰিব লাগে যদি ছাত্ৰ ছাত্ৰীসকলে এইচএছ পাছ কৰাৰ পাছত ইণ্টিগ্ৰেটেড বিএড কোৰ্ছত নামভৰ্তি কৰে তেতিয়াহ'লে তেওঁলোকে ভৱিষ্যতে এইচএছ পাছ কৰি ডিএলএড বিএলএড বা গ্ৰেজুৱেশ্যন কমপ্লিট কৰি তেওঁলোকে আকৌ পুনৰ বিএড নকৰাকৈও শিক্ষকতাৰ চাকৰিৰ বাবে তেওঁলোকে আবেদন কৰিব পাৰিব মানে যোগ্যতা আহৰণ কৰিব গতিকে এই ইণ্টিগ্ৰেটেড বিএড কোৰ্ছৰ বাবে ইতিমধ্যে নটিফিকেশন জাৰি কৰা হৈছে তোমালোকে এটা কথা জানি থোৱা যে ইণ্টিগ্ৰেটেড বিএড কোৰ্ছত যদি তোমালোকে এডমিশন ল'ব খোজা তেতিয়াহ'লে তোমালোকে NCET অৰ্থাৎ নেশ্যনেল টেষ্টিং এজেন্সিয়ে অনুষ্ঠিত কৰা এটা পৰীক্ষা দিব লাগে যিটো পৰীক্ষা হ'ল নেশ্যনেল কমন এন্ট্ৰেন্স টেষ্ট যিটো কয় NCET এই NCET পৰীক্ষাৰ বাবে ইতিমধ্যে অনলাইন আৰম্ভ হৈছে কোন তাৰিখৰ পৰা অনলাইন কৰিব লাগিব আৰু লাষ্ট ডেট কেতিয়া লগতে এই পৰীক্ষাৰ পদ্ধতিসমূহ কেনেকুৱা হয় বা কি পৰীক্ষাত আহে সেই সম্পৰ্কত সবিশেষ তথ্যখিনি আজি ভিডিঅ'টোৰ জৰিয়তে তোমালোকে জানিব পাৰিবা নেশ্যনেল কমন এন্ট্ৰেন্স টেষ্টৰ বাবে ইতিমধ্যে অনলাইন আৰম্ভ হৈছে 12 ফেব্ৰুৱাৰীৰ পৰা আৰু 10 মাৰ্চ হ'ল লাষ্ট ডেট যদি তোমালোকে অনলাইন কৰিব বিচাৰা তেতিয়াহ'লে NTA যিটো ৱেবছাইট সেই ৱেবছাইটত গৈ তোমালোকে অনলাইন কৰিব লাগিব 17 এপ্ৰিলত পৰীক্ষা অনুষ্ঠিত হ'ব ফিজৰ যিটো ষ্ট্ৰাকচাৰ তোমালোকে চোৱা যদি জেনেৰেল মানে আনৰিজাৰ্ভ হয় তেতিয়াহ'লে 1200 আৰু OBC NCL বা EWS ৰ 1000 নেক্সট SC ST PWD থাৰ্ড জেন্ডাৰ কেণ্ডিডেটৰ বাবে 650 টেষ্ট পেটাৰ্ণটো চোৱা অবজেক্টিভ টাইপ উইথ মাল্টিপল চইচ কুৱেশ্যন নেক্সট আহিলে মিডিয়ামটো যেহেতু বহুতো ষ্টুডেণ্টে মিডিয়ামৰ কাৰণে চিন্তা কৰে কিন্তু ইয়াত চিন্তা কৰিবলগীয়া একো নাই সকলোৱে নিজৰ মাতৃভাষাত পৰীক্ষাটো দিব পাৰিব মানে 13টা লেংগুৱেজত এই পৰীক্ষা অনুষ্ঠিত হয় যেনে আছামিজ বেংগলী ইংলিছ গুজৰাটী হিন্দী এটসেট্ৰা 13টা ভাষাত ইয়াত পৰীক্ষা অনুষ্ঠিত হয় নেক্সট আহিলে সিলেবাসটো তোমালোকে চাই লোৱা লেংগুৱেজ টু বি টেষ্টেড থ্ৰু ৰিডিং কম্প্ৰিহেনচিভ লিটাৰেচি এপ্টিটিউড এণ্ড ভকেবুলাৰী লেংগুৱেজত সেইখিনি থাকিব আৰু ডমেইন ছাবজেক্ট ইয়াত বাছিব লাগিব এজ পাৰ ক্লাছ 12 সিলেবাস অনলি মানে 12ত তোমালোকে যিখিনি ছাবজেক্ট পঢ়িছা সেই ছাবজেক্টখিনিৰ পৰাই ডমেইন ছাবজেক্ট বাছিব লাগিব এইখিনি তোমালোকে যেহেতু 12ত পঢ়া ছাবজেক্টৰ পৰাই ল'ব লাগিব নেক্সট আহিলে জেনেৰেল টেষ্টত কি থাকিব তোমালোকে চোৱা জেনেৰেল নলেজ কাৰেণ্ট এফেয়াৰ্ছ জেনেৰেল মেণ্টেল এবিলিটি নিউমেৰিকেল এবিলিটি কোৱান্টিটেটিভ ৰিজনিং লজিকেল এণ্ড এনালাইটিকেল ৰিজনিং আৰু নেক্সট আহিলে টিচিং এপ্টিটিউডত টপিক ৰিলেটেড টু দ্য টিচিং অফ ছায়েন্স আৰ্টছ মেথমেটিক্স পাৰফৰ্মিং আৰ্টছ লেংগুৱেজ এটসেট্ৰা যদি তোমালোকে অনলাইন কৰিব বিচাৰা তেতিয়াহ'লে https://examsnta.nic.in এইটো ৱেবছাইটত গৈ তোমালোকে অনলাইন কৰিব পাৰিবা বিএড কোৰ্ছটো যিহেতু 4 বছৰীয়া হয় এই কোৰ্ছটো এইচএছ পাছ কৰা সকলো ছাত্ৰ ছাত্ৰীয়ে কৰিব পাৰিবা আৰ্টছৰ সায়েন্সৰ বা কমাৰ্চৰ বুলি কথা নাই যদি আৰ্টছৰ ষ্টুডেণ্ট হয় তেতিয়াহ'লে বিএড হ'ব আৰু যদি সায়েন্সৰ ষ্টুডেণ্ট হয় তেতিয়াহ'লে BSc বিএড হ'ব আৰু যদি কমাৰ্চৰ হয় তেতিয়াহ'লে বিকম বিএড হ'ব পৰীক্ষা সম্পৰ্কত আৰু কিবা জানিব খোজা তেতিয়াহ'লে কমেণ্ট কৰি জনাবা আৰু ইণ্টিগ্ৰেটেড বিএড কোৰ্ছটোৰ সম্পূৰ্ণ তথ্যখিনি জানিবলৈ বা অসমৰ কোনকেইখন কলেজত এই কোৰ্ছটো কৰিব পাৰি সেই সম্পৰ্কে যদি জানিব খোজা তেতিয়াহ'লে কমেণ্ট কৰিবা আজিলৈ ইমানেই ধন্যবাদ